ৰাজ্যৰ সৰ্বত্ৰ এতিয়া চৰ্চিত বিষয় হৈ পৰিছে আয়ুস্মান কাৰ্ড আৰু আয়ুস্মান ভাৰত নিশাৰ ভিতৰৰ পৰা বিকল হোৱাৰ পিছতে ব্যক্তিগত খণ্ডত এক প্ৰকাৰ হাহাকাৰ সৃষ্টি হৈছে আৰু গোটেই বিষয়বস্তুখিনি কিন্তু ৰাইজৰ মাজত সজাগ বা এই গোটেই বিষয়খিনি অৱগত কৰাৰ বাবে আমি আহি উপস্থিত হৈছোঁ মহানগৰীৰ খানাপাৰাত থকা যিখন হেল্থ চিটি হস্পিটেল আছে ব্যক্তিগত খণ্ডৰ হস্পিটেল এই হস্পিটেলৰ যিগৰাকী ফেচিলিটি ডাইৰেক্টৰ আছে তেখেতৰ মুখেৰে গোটেইখিনি কথা ৰাইজক অৱগত কৰাৰ চেষ্টা কৰিম আৰু এইখিনি মুহূৰ্তত উল্লেখ কৰিব বিচাৰিম যে যিধৰণৰ আগতে আয়ুস্মান কাৰ্ড আছিলে আয়ুস্মান কাৰ্ডৰ জৰিয়তেৰে প্ৰায় চাৰি লক্ষ্য সত্তৰ হাজাৰ টকাৰ লোকে সাধাৰণ লোকে এক প্ৰকাৰ হিতাধিকাৰী আছিলে আৰু সেই ধনেৰে তেখেতসকলে চিকিৎসা সেৱা কৰিব পাৰিছিলে কিন্তু এইখিনি মুহূৰ্তত উল্লেখ কৰিব বিচাৰিম যে চৰকাৰখনে প্ৰত্যেকবাৰে ঢাক ঢোল বজাই সেয়া লাগিলে ৰাষ্ট্ৰীয় প্ৰজাতিতে হওক বা আমাৰ ৰাজ্য চৰকাৰেই হওক প্ৰতিবাৰে তেখেতসকলে বিজ্ঞাপন প্ৰদান কৰে কিন্তু এইবাৰ যদি চোৱা যায় বিশেষকৈ আয়ুস্মান কাৰ্ডক লৈ তেখেতসকলে কোনো ধৰণৰ বিজ্ঞাপন দিয়া হোৱা নাই আৰু আয়ুস্মান কাৰ্ডৰ কিন্তু কিছু টেকনিকেল কথাও ইয়াতে নিহিত হৈ আছে সেইখিনি কথা যদি আপোনালোকৰ গেটাৰ্থে অৱগত কৰোঁ তেতিয়াহ'লে প্ৰথমতে উল্লেখ কৰিব বিচাৰিম যে আয়ুস্মান যিখন কাৰ্ড আছে সেই কাৰ্ডখন বিভিন্ন হস্পিটেল যিসমূহ ব্যক্তিগত খণ্ডৰ হস্পিটেল আছে তেখেতসকলৰ লগত কোন হস্পিটেলৰ লগত কোনো কোনো এটা নিৰ্দিষ্ট ৰোগৰহে চিকিৎসাৰ বাবে তেখেতসকলে এক এগ্ৰীমেণ্ট কৰিছে কিন্তু কোন হস্পিটেলৰ লগত কি কি ৰোগ এগ্ৰীমেণ্ট কৰিছে সেই কথা কিন্তু ৰাইজক কেতিয়াও তেখেতসকলে বিজ্ঞাপনযোগে বা প্ৰচাৰ কৰা পৰিলক্ষিত হোৱা নাই যাৰ ফলত ৰাইজে হওক বা সৰ্বসাধাৰণ জনতাই সেইসমূহ কথাৰ পৰা জনাৰ পৰা বিৰত আছে যদি উল্লেখ কৰোঁ যে বিশেষকৈ এতিয়া চাৰিটা পৰ্যায়ত চাৰিটা ৰোগৰ তেখেত সকলো প'ৰ্টেলত খোলা যোৱা নাই বুলি আমাক জনাইছে বা আমি যিসকল বিষয়ববীয়াৰ লগত কথা পাতিছিলোঁ সেই কথা অৱগত কৰিছিলে যদি উল্লেখ কৰোঁ সেই চাৰিটা বিষয়ৰ ভিতৰত কেঞ্চাৰৰ অপাৰেচন আছে কেম' আছে আৰু অন্যান্য বিশেষকৈ যিসমূহ এংক' চাৰ্জাৰী আৰু জেনেৰেল চাৰ্জাৰী এনেধৰণৰ বিষয়সমূহ তাত সন্নিৱিষ্ট হৈ আছে এই চাৰিটা এতিয়া বন্ধ হৈছে তাৰ বিপৰীতে কিন্তু অন্যান্যসমূহ পৰ্টেলত ডায়েলেচিছেই হওক বা অন্যান্য ৰোগৰ বাবে কিন্তু খোলা যায় আছে বুলি উল্লেখ কৰিছে পুনৰ ক'ব বিচাৰিছোঁ যে ঢাক ঢোল বজাইছে তেখেতসকলে বিজ্ঞাপনজনীয়ে ৰাইজক সজাগ কৰিছে কিন্তু এই ক্ষেত্ৰত তেখেতসকলে কোনো ধৰণৰ বিজ্ঞাপন দিয়া নাই যদি ৰাজ্য চৰকাৰৰ কথা উল্লেখ কৰোঁ তেতিয়াহ'লে অটল অমৃত কাৰ্ডৰ কথা উল্লেখ কৰিব লাগিব ৰাজ্য চৰকাৰে যি ৰাইজৰ সুবিধাতে দিছিলে সেই কাৰ্ড কিন্তু বিগত কেইবছৰ পূৰ্বে বন্ধ হৈ যোৱা পৰিলক্ষিত হ'ল আৰু এতিয়া আয়ুস্মান কাৰ্ডৰ যদি কথা এটা বুজাই দিবলৈ চেষ্টা কৰোঁ তেতিয়াহ'লে উল্লেখ কৰিম যে হেল্থ চিটি হস্পিটেলৰ লগত যি কোনো দুটা ৰোগৰ লগত তেখেতসকলৰ চুক্তি পত্ৰ আছে আয়ুষ্মান কাৰ্ডৰ বা সেই সেই হায়াৰ হস্পিটেলৰ লগত হয়তো অন্য দুটা ৰোগৰহে তেখেতসকলৰ লগত সংলগ্ন আছে যাৰ ফলত সাধাৰণ ৰাইজে যদি চিকিৎসাৰ বাবে হেল্থ চিটিলৈকে যদি চিকিৎসা কৰিব আহে যে দন্ত চিকিৎসা কৰিব আহিলে যদি এই দন্ত চিকিৎসা হেল্থ চিটিৰ লগত তেখেতসকলৰ এগ্ৰিমেণ্ট নাই বা চুক্তি নাই তেতিয়াহ'লে কিন্তু তেখেতসকলে সেই ধন নাপায় এনেধৰণৰ কথাসমূহ কিন্তু কেতিয়াও বিশ্লেষণ কৰা হোৱা নাই আৰু যিগৰাকী ফেচেলিটি ডাইৰেক্টৰ আছে তেখেতৰ পৰা এতিয়া যি বন্ধ হ'ব গৈছে আয়ুস্মান কাৰ্ড বিশেষকৈ ব্যক্তিগত খণ্ড হস্পিটেলত এই বিষয়টোৱেই বিষয়টো জনাবলৈ চেষ্টা কৰিম যাতে কি হৈছে গোটেই কথা হয় চাওক পাব প্ৰথমতে কওঁ যে আপোনালোকে ধৰক কিছুমান নিউজ এনেকৈ ওলাইছে যে প্ৰাইভেট হস্পিটেলৰ পৰা আয়ুস্মান কাৰ্ড বন্ধ হৈ গৈছে কিন্তু এইটো শস্য নহয় ইয়াত মাত্ৰ চাৰিটামান ডিপাৰ্টমেণ্টহে বন্ধ হৈছে যোৱাকালিৰ পৰা বন্ধ মানে তেওঁলোকে নতুনকৈ অহা পেচেণ্টখিনিয়ে ৰেজিষ্ট্ৰেশ্যন কৰিব পৰা নাই মেইনলি আপোনাৰ ৰেডিয়েচন কেম' অংক চাৰ্জাৰী আৰু জেনেৰেল চাৰ্জাৰী যোৱাকালিৰ আগত যিখিনি পেচেণ্টে ৰেজিষ্ট্ৰেশ্যন কৰিছিল তেওঁলোকে ধৰক ট্ৰিটমেণ্ট পাই আছে বা আমাৰ ইয়াত যিখিনি পেচেণ্ট আজিৰ ডেটটোতো ডায়ালচিছ যোন কৰিব আহিছে তেওঁলোকে ট্ৰিটমেণ্ট পাই আছে কিন্তু মূলত এই চাৰিটা ডিপাৰ্টমেণ্ট ৰেডিয়েচন কেম' আৰু অংক চাৰ্জাৰী আৰু জেনেৰেল চাৰ্জাৰী পেচেণ্টখিনি যোৱাকালিৰ পৰা ৰেজিষ্ট্ৰেশ্যন কৰিব পৰা নাই অসুবিধা হ'ব বুলি ভাবিছে বা না অসুবিধা চাওক অসুবিধা আপোনালোকে সকলোৱে জানেই যে বৰ্তমান নৰ্থ ইষ্টত কেঞ্চাৰৰ পেচেণ্ট খুব বাঢ়ি আহিছে গতিকে তেওঁলোকে কিছুমান আয়ুস্মান কাৰ্ডখন থাকিলে চৰকাৰী চিকিৎসাৰ লগতে তেওঁলোকে প্ৰাইভেট হস্পিটেলতো কিছুমান ট্ৰিটমেণ্ট কৰিব পাৰিছিল এতিয়া যোৱাকালিৰ পৰা যিহেতু ৰেডিয়েচন বা কেমৰ আমাৰ হস্পিটেলতো ধৰক দৈনিক ডেৰশ বা দুশ পেচেণ্ট আহে তেওঁলোকে যোৱাকালিৰে পৰা ৰেজিষ্ট্ৰেশ্যন কৰিব পৰা নাই কিন্তু এনেকুৱা নহয় যে তেওঁলোকে ট্ৰিটমেণ্ট পোৱা নাই তেওঁলোকে যিকোনো গভমেণ্ট হস্পিটেলত গৈ তেওঁলোকে ট্ৰিটমেণ্টটো ল'ব পাৰে খালি প্ৰাইভেট হস্পিটেলত আহি তেওঁলোকে সেই সেৱাখিনি লাভ কৰিব পৰা নাই যোৱাকালিৰ পৰা হস্পিটেলত কিয় কাটি দিলে বুলি ভাবে আপোনালোকে নহয় চাওক সেইটো এতিয়ালৈকে আমাক একো তেনেকুৱা অৱগত কৰা নাই কিয় কাটি দিলে আমি জাষ্ট ৰেজিষ্ট্ৰেশ্যনটো আমাৰ অনলাইন যিটো প'ৰ্টেল থাকে সেই প'ৰ্টেলত তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পৰা নাই হয়তো গভমেণ্ট হস্পিটেলত তেওঁলোকে পাৰিব বুলি কিবা এটা আশা কৰা হৈছে গতিকে পেচেণ্টখিনি এতিয়া গৈ গভমেণ্ট হস্পিটেলত সেইমতে ট্ৰিটমেণ্ট কৰি আছে বিলৰ কথালৈকে আহোঁ বিল কেতিয়া চাওক বিলৰ কথাটো হৈছে তেওঁলোকে পেচেণ্ট এজন যেতিয়া আহে তেওঁলোকে ইয়াত কেচলেছ ট্ৰিটমেণ্ট কৰি যায় আমি তাৰপিছত আমি গভমেণ্টক বিল ছাবমিট কৰাৰ পিছত আমি বিলখিনি পাওঁ তেওঁলোকে দুই তিনিমাহ গেপত আমি ধৰক বিলখিনি পাই আছোঁ কোনো ধৰণৰ জাননী দিয়া হোৱা নাই বা নটিফিকেশ্যন আপোনালোকলৈকে অহা নাই এতিয়ালৈকে আমি কোনো জাননী পোৱা নাই খালী অনলাইন পৰ্টেলটোৱে ৰেজিষ্ট্ৰেশ্যন কৰিব পৰা নাই আমি যোৱাকালিৰ পৰা দিব লাগিছিল জাননী পালে হয়তো পেচেণ্টখিনি বা যিখিনি ৰোগী আছিল তেওঁলোকৰ হয়তো অল অসুবিধা হ'লহেঁতেন এতিয়া ধৰক বহুত পেচেণ্ট আজিও আহিছে কিন্তু ৰেজিষ্ট্ৰেশ্যন কৰিব নাই সেইটো অকণ অসুবিধা পাইছে বহুকেইটা টেকনিকেল কথা আছে বিশেষকৈ উল্লেখ কৰিছে যে কোনো ধৰণৰ জাননী দিয়া নাই জাননী দিব লাগিছিলে তেতিয়া সৰ্বসাধাৰণ ৰাইজাগ হ'ব পাৰিলে হয় বা যিসকল ৰোগী আছে ৰোগী আহাৰ পূৰ্বে তেখেতসকলে এবাৰ ভাবি চিন্তি চাব পাৰিলে হয় যে মই ব্যক্তিগত খণ্ডৰ হস্পিটেললৈকে যাম নে চৰকাৰী হস্পিটেললৈকে যাম বা সমান্তৰালভাৱে আন এটা কথা আমি উল্লেখ কৰিছে যদি মই গুৱাহাটী মানৱৰ চাৰিখন হস্পিটেলৰ কথা উল্লেখ কৰোঁ বা ধৰি ল'ব গৈছোঁ সকলো গেটাৰ ঠে যে যদি আমি খানাপাৰা হিলচিটি হস্পিটেল ধৰিলোঁ আৰু সমীপত থকা মেট্ৰ' হস্পিটেল ধৰিলোঁ হায়াত ধৰিলোঁ আৰু আয়ুষ্ণা ধৰিলোঁ এই চাৰিখন হস্পিটেলত যদি চোৱা যায় আয়ুস্মান কাৰ্ডৰ চাৰিখনৰ লগতে বেলেগ বেলেগ অসুখ বা বেলেগ বেলেগ ৰোগৰহে তেখেতসকলৰ লগত টাইহাফ আছে যাৰ পৰিপ্ৰেক্ষিতত যদি এই যিখন হস্পিটেলৰ লগত স্পেচিয়েলি যিকেইটা টাইহাফ আছে সেইকেইটা বেমাৰহে তেখেতসকলৰ চিকিৎসা পাঁচ লাখলৈকে বিনামূলীয়া হ'ব যদি তাৰ বাহিৰে বেলেগ তেখেতসকলে ইয়াতে চিকিৎসা কৰে তেতিয়াহ'লে কিন্তু তেখেতসকলে ধন ভৰিব লাগিব বুলি উল্লেখ কৰা হৈছে আৰু এই ক্ষেত্ৰত ক'ব বিচাৰিছোঁ যে চৰকাৰ প্ৰশাসনে প্ৰত্যেকবাৰে বিজ্ঞাপন দিয়ে নটিফিকেশ্যন জানি কৰে তেখেতসকলে জাৰি কৰিব লাগিছিলে ৰাইজৰ গেটাৰ্থে হওক বা ৰাইজৰ সুবিধাৰ্থে কিন্তু ব্যক্তিগত খণ্ডত সকলো খুলি বন্ধ কৰি দি তেখেতসকলে চৰকাৰী হস্পিতেলত খুলি ৰখাৰ কথা উল্লেখ কৰা হৈছে আৰু চাৰিটা মূলতঃ ৰোগৰ কথা কোৱা হৈছে সেয়া হৈছে কেঞ্চাৰৰ বাবে আৰু জেনেৰেল যি ধৰণৰ অপাৰেচন আছে আৰু অন্যান্য অপাৰেচনৰ বাবে সেইসমূহ বন্ধ কৰি দিয়া হৈছে কিন্তু ডায়েলিচিছ এতিয়াও খুলি আছে আৰু এইখিনি মুহূৰ্তত যিগৰাকী ফেচেলিটি ডাইৰেক্টৰ আছে তেখেতে এটা কথা উল্লেখ কৰিছে যে উত্তৰ পূৰ্বাঞ্চল এতিয়া যি চোৱা যায় কেঞ্চাৰৰ হাব হিচাপে পৰিগণিত হৈছে প্ৰত্যেক দিনে প্ৰায় ডেৰশতকৈও অধিক লোকে ইয়াতে হেৰি কৰিব আহে বিশেষকৈ যি ধৰণৰ কৰ্কট ৰোগ চিকিৎসাৰ বাবে আহে কিন্তু সেই ৰোগীৰ সংখ্যা এতিয়া হঠাৎ কমি যাব বিশেষকৈ ৰোগ বৃদ্ধি হ'ব কিন্তু সেইসমূহ তেখেতসকলে ইয়াতে চিকিৎসাৰ পৰা বিলম্ব হ'ব সেই কথা পুনৰ জানিবলৈ চেষ্টা কৰিম কিমানকৈ প্ৰত্যেক দিনে আহে লোক আমাৰ ইয়াত ডেইলী ৰেডিয়েচন কামৰ কাৰণে ডেৰশৰ পৰা দুশ লোক আহে আয়ুস্মানৰ আণ্ডাৰ সেই পেচেণ্টখিনিয়ে যোৱাকালিৰ পৰা মানে ৰেডিয়েচনৰ কি আপোনাৰ আয়ুস্মানৰ আণ্ডাৰত আহে আয়ুস্মানৰ আণ্ডাৰ সেই পেচেণ্টখিনিয়ে ট্ৰিটমেণ্ট কৰিব পৰা নাই আমাৰ ৰেজিষ্ট্ৰেশ্যন যিহেতু অনলাইন হোৱা নাই তেতিয়া সেই পেচেণ্টখিনি যোৱাকালিৰ পৰা আয়ুস্মান আণ্ডাৰ ট্ৰিটমেণ্ট কৰিব পৰা নাই কমিছে সেইকাৰণে কিছু হয় পেচেণ্টখিনি আহিছে পেচেণ্ট আহি পেলাই ঘূৰি যাবলগীয়া হৈছে ধৰক তেওঁলোকে গৈ যিকোনো গভমেণ্ট হস্পিটেলত ট্ৰিটমেণ্ট কৰিবলগীয়া হৈছে যোৱাকালিৰ পৰা যাৰ ফলত যদি চোৱা যায় সেই ব্যক্তিগত খণ্ডৰ হস্পিতেল থকাৰ বাবে সেই চৰকাৰী হস্পিটেলত ৰোগীৰ সংখ্যা কিছু হ্ৰাস হৈছিলে বা ৰোগী কিছু তেখেতসকলে চিকিৎসা দিব পাৰিছিলে এতিয়া যি ব্যক্তিগত খণ্ডৰ ৰোগীখিনিও তালৈকে যাব লগা হয় তেতিয়াতো নিশ্চয় সুবিধা হ'ব অসুবিধা নহয় পেচেণ্টেতো ট্ৰিটমেণ্টটো পাবই কিন্তু তেওঁলোকৰ অকণমান বিলম্ব হ'ব পাৰে বা যদি যিহেতু ইয়াত আহি পেলাই একেদিনাই কৈছিল হয়তো সেইটো একেদিনাই নহ'ব পাৰে আৰু বাকীখিনি যিখিনি আগৰ ৰেজিষ্ট্ৰেশ্যন আছিল যিখিনি ধৰক ৰেজিষ্ট্ৰেশ্যন বা কেমত চলি আছে তেওঁলোকেতো চলি আছে আৰু মই আকৌ এবাৰ আপোনাক কৈছোঁ যে সকলো ডিপাৰ্টমেণ্ট নহয় ধৰক আমাৰ ইয়াত এতিয়া ডায়ালেচিছ আজিও হৈ আছে মাত্ৰ ৰেডিয়েচন কেমৰ পেচেণ্টখিনিহে যোৱাকালিৰ পৰা প্ৰব্লেম হৈছে এতিয়া ব্যক্তিগত খণ্ডৰ এনেধৰণৰ সেৱা বন্ধ কৰি দিয়াৰ লগে লগে চৰকাৰী হস্পিতেলত ৰোগীৰ সংখ্যা বৃদ্ধি হ'ব যাৰ ফলত তেখেতসকলে যদি সেই সেৱা আজিয়ে লাভ কৰিব লাগিছিল তেতিয়াহ'লে সেই সেৱা বিলম্ব হ'ব বুলি উল্লেখ কৰিছে বা বিলম্ব হ'ব বুলি সেয়া সাধাৰণ ৰাইজেও গম পাইছে কাৰণ যেতিয়া ৰোগীৰ সংখ্যা বৃদ্ধি হ'ব ডক্টৰ কমি যাব বা একেখন হস্পিতেলে গোটেইখিনি সেৱা তেতিয়া তেখেতসকলে বৰ্ধিত হাৰ্ট ল'ব লাগিব তেতিয়া বিলম্ব হোৱাটো স্বাভাৱিক আৰু এক প্ৰকাৰ এতিয়া এনেদৰে আয়ুস্মান সেৱা বন্ধ হোৱাৰ পিছতে সকলোফালে যি চোৱা যে এক প্ৰকাৰ ৰোগীৰ মাজতে হওক বা সৰ্বত্ৰ এতিয়া চৰ্চিত হোৱা বিষয় হিচাপে পৰিগণিত হৈছে তাৰে মাজতে সকলোৱে উল্লেখ কৰে উল্লেখ কৰিছে যে এই ধৰণৰ কথাসমূহ বিজ্ঞাপন জৰিয়তে হওক বা নটিফিকেশ্যন জৰিয়তে হওক বহলভাৱে প্ৰচাৰ কৰিব লাগিছিলে যে ক'ত কি ধৰণৰ সেৱা দিয়া হ'ব সেই বিষয়ে ৰাইজক অৱগত কৰাব লাগিছিল বুলি সকলোৱে এতিয়া মন্তব্য কৰা পৰিলক্ষিত হৈছে